এহাল পিতৃমাতৃৰ হাহাকাৰ। পুত্ৰক বিচাৰি হাবাথুৰি খাইছে পিতৃমাতৃয়ে। পুত্ৰলৈ অনুৰোধ, বাবা তুমি য'তেই আছা ঘৰলৈ ঘূৰি আহা। এহাল অসহায় পিতৃমাতৃ। পুত্ৰক বিচাৰি কান্দোনত ভাগি পৰিছে এই দুৰ্ভগীয়া পিতৃমাতৃহাল। দৰাচলতে 5 আগষ্টৰ পৰা লাহোৱাল ৰেলৱে কোচিঙৰ পৰা নিৰুদ্দেশ হৈ আছে লাহোৱাল বকপাৰা মাজগাঁৱৰ চন্দন চৰকাৰ। 5 আগষ্টৰ দিনা যুৱকজনে সন্ধিয়া লাহোৱালত নিজা সামগ্ৰী ক্ৰয় কৰাৰ উদ্দেশ্যে ঘৰৰ পৰা ওলাই গৈছিল, কিন্তু সেই দিন ধৰি সন্ধানহীন হৈ আছে চন্দন। ল'ৰাটো মানে মইতো বাগান গৈছিলোঁ, বাগানৰ পৰা 4টা বজাত আহিলোঁ। আহি কিনি দেখি ঘৰত কিবা কিবি কৰি আছে। মই সুধিলোঁ, এনেকুৱা চুলি তোক কোনে কাটিব কৈছে? মাত চাত নাই দিয়া। সি চুপচাপ খালি শ্বাৰ্ট পেণ্ট খুলিলে, খুলি কিনি সি বেলেগ চোলা পিন্ধিলে, পিন্ধি কিনি 20 টকা লৈ কিনি ওলাই গ'ল। ওলাই গ'ল পিছত 6টা বাজি যায়। মইতো চিন্তা কৰিছোঁ, ল'ৰাটো ইমান ৰাতি নগৰে আহি যায়, আজি কেলৈ বাৰু ইমান ৰাতি কৰি চাহা নাই? তাৰপিছত তাৰ দেউতাক পঠাই দিলোঁ, যাচোন ল'ৰাটো ক'ত আছে বিচাৰি লৈ আহিবি। তাৰপিছত সি গ'ল, যাই কিনি ফোন কৰি ক'লে যে চাইকেল পালোঁ, ল'ৰা নাই। তেতিয়া আমাৰ ল'ৰা কি হ'ব, তেতিয়া গাভী হ'ল ল'ৰাটো। এনেকুৱাই মোৰ সন্দুক লাগিছে, সিতো কাপোৰ কানি কোনো নাই নিয়ে, এনেকুৱাই গুচি গৈছে। ক'ত আছে তে ল'ৰাটো, আপুনি চিন্তা কৰা। থানাত জনালো কথাটো, নাই নাই নাই, আগে পিছে সি নাই যোৱা, আৰু গ'লেও মোক কৈ যাব। সেইদিনা খালি নাই কোৱা, এনেকুৱা অৱস্থাত কি গ'ল। দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা যুৱকজন নিৰুদ্দেশ হোৱাৰ পিছতেই এতিয়া ঘৰখনত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। কে মুখ্যমন্ত্ৰীৰ পৰা কান্দি কান্দি সহায় বিচাৰিছে পিতৃয়ে। এতিয়া আজি সোমবাৰৰ পৰা গধূলিৰ পৰা ল'ৰাটো নাই, পিছবেলাৰ পৰা এনেকুৱাইতো সন্দৰ লাগিছে, এতিয়াতো আমি ক'বই নোৱাৰিছোঁ। ল'ৰাটোতো ঘৰৰ পৰা ক'তো গাড়ীত বমি কৰে গৈ, ল'ৰাটো ক'তো অকলে নেযায়। ল'ৰাটো ডিগ্ৰীত নাম লগা হৈছে, চাইকেল এটা নতুন কিনি দিছোঁ। হা, ডিগ্ৰীত এইবছৰ নাম লগা হৈছে। আমিতো এতিয়া বিচাৰি বিচাৰি সব জেগাতে চিলাপাতা, ধেমাজি, গগামুখ, লখিমপুৰ সব জেগাতে খবৰ ল'লোঁ, কুটুম ঘৰ নাই ল'ৰাটো। এতিয়া ৰাতি 10টা বজাত সেই চাইকেলটো পাইছোঁ আমি লাহোৱালত। গেটৰ সেইফালে ফোনটো বুলি দোকান এটা আছে যে, সেই গলিটোত পাইছোঁ, কম্পিউটাৰ দোকানৰ সেইফালে চাইকেলটো পাইছোঁ। সেই ল'ৰাটো আমি পোৱা নাই। এতিয়া আমি চৰকাৰৰ পৰা অনুৰোধ কৰিছোঁ, কিবা এটা সহায় আমাক কৰি দিয়ক। যদি কোনো সদাশয় ব্যক্তিয়ে যুৱকজনৰ সন্ধান লাভ কৰে, তেনেহ'লে পৰিয়ালৰ লোকসকলক যোগাযোগ কৰিবলৈ আহ্বান পিতৃ মাতৃৰ। ডিব্ৰুগড়ৰ পৰা ধনটি শইকীয়াৰ ৰিপৰ্ট, টাইম ইণ্ডিয়া।